অন্তপৰিল দুৰ্গা পূজাৰ উন্মাদনা লক্ষী পূজা কাতি বিহু পাৰ হল কিন্তু পূজা বিহুৰ উন্মাদনা যোৱা নাই চৰকাৰী কৰ্মচাৰীৰ গাৰ পৰা নলবাৰীৰ লোক নিৰ্মাণ বিভাগৰ অধীক্ষক অভিযন্তাৰ কাৰ্যালয়ত উপস্থিত নাই এজনো কৰ্মচাৰী দীঘলীয়া বন্ধ হোৱাৰ পিছতো কাৰ্যালয়ত উপস্থিত হোৱা নাই এগৰাকীও কৰ্মচাৰী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰ্ম সংস্কৃতি গঢ়াৰ বাবে বাৰে বাৰে জনাই অহা আহ্বান তথা সকিয়নিকো কেৰেপ নকৰে একাংশ চৰকাৰী কৰ্মচাৰীয়ে যার পরিপ্রেক্ষিতত আজি দিনটোত এয়া আমি দেখাইছো দৃশ্যাংশ নলবাৰীৰ এনেধৰণে চৰকাৰী কাৰ্যালয়ত এজনো কৰ্মচাৰী উপস্থিত নোহোৱাৰ এক পৰিৱেশ এই মুহূৰ্তত সেই পৰিৱেশ আমি জানিবলৈ চেষ্টা কৰিম আমাৰ নলবাৰীৰ সাংবাদিক নকুল তালুকদাৰৰ জৰিয়তে হয় দুৰ্গা পূজা গ'ল লক্ষী পূজা গ'ল কাতি বিহুও গ'ল কিন্তু এতিয়ালৈকে চৰকাৰী কৰ্মচাৰীৰ গাত যেন বিহু লাগিয়ে আছে এতিয়াও তেওঁলোকে যেন চৰকাৰী কাৰ্যালয়ত আহি উপস্থিত হ'বলৈ সময় হোৱা নাই এই মুহূৰ্তত মই নলবাৰীৰ লোক নিৰ্মাণ বিভাগৰ অধীক্ষক অভিযন্তাৰ কাৰ্যালয়ত উপস্থিত আছোঁ মই কাৰ্যালয়টোৰ ভিতৰ ভাগৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ এতিয়া 11টা বাজিল আৰু এই 11টা বজাত এয়া চাওক মুখ্য সহায়কৰ টেবুল নাই খালী এতিয়ালৈকে কোনো আহি পোৱা নাই এই যিটো নলবাৰীৰ লোক নিৰ্মাণ বিভাগৰ অধীক্ষক অভিযন্তাৰ কাৰ্যালয় সেই কাৰ্যালয়টোৰ আমি ভিতৰ ভাগৰ দৃশ্য দেখুৱাই আছোঁ আপোনালোকে চাওক প্ৰত্যেকখন টেবুল খালী এয়া ফাইল আছে চকী আছে কিন্তু মানুহ নাই এইফালে যদি আমি চাওঁ চকী খালী অৰ্থাৎ এতিয়াও যেন আমাৰ চৰকাৰী কাৰ্যালয়ৰ যিখিনি কৰ্মচাৰী সেই কৰ্মচাৰীৰ গাত বিহু পূজা লাগিয়ে আছে মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিছোঁ এয়া ভিতৰত সুন্দৰ ফেন চলি আছে চকী খালী হৈ আছে এতিয়ালৈকে প্ৰায় 11টা বাজে আৰু এতিয়ালৈকে কিন্তু চৰকাৰী কৰ্মচাৰী আহিবলৈ সময় হোৱা নাই পূজা গ'ল বিহু গ'ল বাইদেউ আপুনি আহি পালে এই মাত্ৰ দেখিলোঁ বাকী মানুহবিলাক আহি পোৱা নাই ক'ত গৈছে আচলতে কিবা নাজানো আমি আহিব নাজানো কিবা সিহঁতৰ প্ৰব্লেম সিহঁতে জানিব এয়া দেখিছে আমি ভিতৰৰ টেবুলবিলাক দেখিবলৈ চেষ্টা কৰিম প্ৰায়বিলাক টেবুল এয়া এইদৰে খালী হৈ আছে প্ৰত্যেকখন টেবুল খালী আচলতে যি চৰকাৰী কাৰ্যালয় এই চৰকাৰী কাৰ্যালয়ৰ যি বিষয়া কৰ্মচাৰী এই বিষয়া কৰ্মচাৰীৰ গাত এতিয়াও বিহু বা পূজা লাগিয়ে আছে এতিয়াও দুৰ্গা পূজা বা লক্ষী পূজাৰ সেই যেন তেওঁলোকৰ আলস্য ভাৱ যোৱা নাই এয়া সকলো খালী চব আমি যদি দেখাওঁ সকলো টেবুল খালী মাত্ৰ দুজন কৰ্মচাৰী আহি উপস্থিত হৈছে এই কাৰ্যালয়টোত মই আৰু ভিতৰ ভাগলৈ যাবলৈ চেষ্টা কৰিম এয়া অধীক্ষক অভিযন্তাৰ কাৰ্যালয় এয়া সম্পূৰ্ণৰূপে খালী অৰ্থাৎ কোনো এটা বিষয়াই এই মুহূৰ্তত আহি উপস্থিত হোৱা নাই আপুনি ইয়াতে কাম কৰে ইয়াৰ কোনো চব টেবুলবিলাক খালী যে মানুহবিলাক আহি পোৱা নাই নেকি তাৰমানে সেইবাৰ আহি পাব তাৰমানে সেইবাৰ 11টা বজাৰ পৰা সেইবাৰ আহি পাব তাৰমানে এতিয়ালৈকে কোনো আহি পোৱা নাই 11টা বাজে আৰু এয়া মই সেই এখন যদি টেবুল দেখুৱাবলৈ চেষ্টা কৰোঁ এয়া হৈছে নকুল তালুকদাৰ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ নলবাৰীৰ লোক নিৰ্মাণ বিভাগৰ এয়া কাৰ্যালয় আৰু এই কাৰ্যালয়টোত 11 বজাৰ পিছতো কোনো এজন চৰকাৰী কৰ্মচাৰী আহি উপস্থিত হোৱা নাই কাৰণ পূজা কাতি বিহু লক্ষী পূজা এয়া দীঘলীয়া এক ছুটী আৰু এই দীঘলীয়া ছুটীৰ পিছত আজি দিনটোতো যেন একাংশ চৰকাৰী কৰ্মচাৰী ছুটী শেষ নাই হোৱা যাৰ বাবে সময়মতে কাৰ্যালয়ত উপস্থিত নোহোৱাৰ এই পৰিৱেশ সৃষ্টি হৈছে আৰু নলবাৰীৰ কিছু পোনপটীয়াকৈ পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ